ডিগবৈত পথসুরক্ষা মা উপলক্ষে চকু চিকিৎসা শিবির সম্পন্ন। তিনিচুকীয়া জেলা পরিবহন বিভাগৰ উদ্যোগত ডিগবৈ পূর্বাঞ্চল বাছ মালিক সন্থাৰ কাৰ্যালয়ত আজি বিনামূলীয়া চকু পৰীক্ষা শিবির অনুষ্ঠিত হয়। শিবিৰত বিশেষকৈ বিভিন্ন যান বাহন চালক আৰু হেণ্ডিমেনৰ চকু পৰীক্ষা কৰা হয়। চকু বিশেষজ্ঞ চিকিৎসকৰ দ্বাৰা চকু পৰীক্ষা কৰি বিভিন্ন পৰামৰ্শ দিয়াৰ লগতে ঔষধ বিতৰণ কৰা হয়। তিনিচুকীয়া জিলা পরিবহন বিষয়া রূপজ্যোতি কলিতা, মটর পরিবহন পরিদর্শক দিব্যজ্যোতি দাসৰ লগতে বিভাগৰ অন্যান্য বিষয়া কর্মচারী উপস্থিত থকা শিবিরত প্রায় শতাধিক গাড়ি চালক আৰু হেণ্ডিমেনৰ চকু পৰীক্ষা কৰা হয়। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ রিপোর্ট, অল আসাম নিউজ 30। আপোনালোকে জানে যে আমাৰ অসমত এতিয়া পথ সুৰক্ষা মাহ চলি আছে। যোৱা 15 জানুৱাৰীৰ পৰা অহা 14 ফেব্ৰুৱাৰীলৈকে আমাৰ এই মাহ চলিব আৰু এই মাহৰ অন্তৰ্গত আমি বিভিন্ন কাৰ্যপথা অৱলম্বন কৰিছোঁ। যেনেকৈ পথ সুৰক্ষাৰ বিষয়ত বিশেষ নীতি নিয়মসমূহ মানি চলিব লাগে। আমি ইয়াৰ কাৰ্যসূচী হিচাপে আমি ড্ৰাইভাৰ হেণ্ডিমেনৰ ট্ৰেইনিং আৰু সজাগতা সভা, তাৰপিছত স্কুলবিলাকত আমি সজাগতা সভাৰ আয়োজন কৰিছোঁ আৰু লগতে চকু চিকিৎসা শিবিৰৰ আয়োজন কৰিছোঁ। সেই উপলক্ষে আজি ইয়াত ডিগবৈ বাছ ষ্টেণ্ডত সমূহ কৰ্মচাৰীৰ সহযোগিতাত আমি এটা চকু পৰীক্ষণ শিবিৰ আয়োজন কৰিছোঁ আৰু ইয়াতে যথেষ্ট সংখ্যক লোকৰ সমাগম হৈছে। যথেষ্ট সংখ্যক ড্ৰাইভাৰ হেণ্ডিমেনে তেওঁলোকৰ চকু পৰীক্ষা কৰিছে। যিহেতু পথ চালনাত পথত যেতিয়া চলাব গাড়ী, তেতিয়াহ'লে ড্ৰাইভাৰ হেণ্ডিমেনবিলাকৰ চকুটো ঠিক থকাটো উচিত আৰু তেওঁলোকৰ যদি কিবা খুঁত থাকে যিটোৱে হয়তো আমাৰ দুৰ্ঘটনা সংঘটিত কৰিব পাৰে, সেইকাৰণে আগতীয়াকৈ আমি এই পৰীক্ষণ শিবিৰ আৰম্ভ কৰিছোঁ। ইয়াত আমাৰ ঔষধ পাতিও দিছে আৰু গতিকে আজি আমি এইখিনি কৰাৰ পিছতেই আমি আজি কাৰ্যসূচীৰ সামৰণি মাৰিম আৰু নেক্সট আমি আৰু কৰি আছোঁ। আমি 14 তাৰিখলৈকে কৰিছোঁ।